নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ আগত আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষা 2023 বৰ্ষৰ বাবে সমান্তৰ প্ৰগতি পাঠটিৰ পৰা কিমান নম্বৰৰ প্ৰশ্ন আহিব, লগতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত আগতে হৈ যোৱা MCQৰ প্ৰশ্নকেইটাও আলোচনা কৰিম। যে সমান্তৰ প্ৰগতি পাঠটিৰ পৰা মুঠতে এইবাৰ মুঠ নম্বৰ আহিব 6 নম্বৰ। ইয়াৰে নলেজৰ পৰা আহিব 1 নম্বৰৰ প্ৰশ্ন এটা, আণ্ডাৰষ্টেণ্ডিঙৰ পৰা 1 নম্বৰী প্ৰশ্ন আহিব 2টা, আৰু আণ্ডাৰষ্টেণ্ডিঙৰ পৰাই 3 নম্বৰৰ প্ৰশ্ন আহিব কেইটা, এটা আহিব। গতিকে মুঠ নম্বৰ আমাৰ কিমান হ'ব? 6 নম্বৰ। নলেজৰ 1 নম্বৰী এটা, আণ্ডাৰষ্টেণ্ডিঙৰ 1 নম্বৰ আহিব 2টা, আৰু আণ্ডাৰষ্টেণ্ডিঙৰ পৰাই 3 নম্বৰ প্ৰশ্ন আহিব এটা। সমান্তৰ প্ৰগতিটোৰ মনত ৰাখিবলগীয়া 3টা সূত্ৰৰ নম্বৰ 1 সূত্ৰটো হ'ল সমান্তৰ প্ৰগতিটোৰ যদি প্ৰথম পদ A দিয়া থাকে, সাধাৰণ অন্তৰ D থাকে, তেতিয়াহ'লে nতম পদটো হ'ব কি an ইকুৱেল টু a প্লাছ n মাইনাছ 1 ইনটু d। ঠিক তেনেদৰে সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদ A দিয়া আছে, সাধাৰণ অন্তৰ D দিয়া থাকিলে সমান্তৰ প্ৰগতিটোৰ যোগফল কি হ'ব? Sn ইকুৱেল টু n/2 হোল ইনটু টুৱাইচ a প্লাছ n মাইনাছ 1 ইনটু d। ঠিক তেনেদৰে 3 নম্বৰটো হ'ল কি, যদি সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদ দিয়া থাকে, অন্তিম পদটো দিয়া থাকে, তেতিয়াহ'লে সমান্তৰ প্ৰগতিটোৰ যোগফল হ'ব S ইকুৱেল টু n/2 হোল ইনটু a প্লাছ l। a হৈছে প্ৰথম পদ আৰু l ইকুৱেল টু হৈছে কি অন্তিম পদ। হাইস্কুল শিক্ষান্ত পৰীক্ষা 2019 বৰ্ষত অহা প্ৰশ্নটো আছিল 10,7,4, সমান্তৰ প্ৰগতিটোৰ 30তম পদটো হ'ল এত দিয়া আছিল -67, বিত দিয়া আছিল -77, চিত দিয়া আছে -87, আৰু ডিত দিয়া আছিল -97। সমান্তৰ প্ৰগতিটো আছিল কিমান দিয়া? 10,7,4, ইয়াত প্ৰথম পদ A ইকুৱেল টু কি হ'ব? 10, প্ৰথম আছে, গতিকে প্ৰথম পদ কি হ'ব? 10। D অৰ্থাৎ সাধাৰণ অন্তৰটো কেনেকৈ পাওঁ আমি? দ্বিতীয় পদ কাই আছে? 7 আছে, তাৰ পৰা আমি কি কৰিব লাগিব? প্ৰথম পদটো বিয়োগ কৰিব লাগিব। তেতিয়াহ'লে আমাৰ কি হ'ব? 7ৰ -10 বিয়োগ কৰিলে মাইনাছ কি হ'ব? 3 হ'ব। এতিয়া আমাক কি উলিয়াব দিছে? 30তম পদটো। 30তম পদটো ওলোৱাৰ আগে আমি কি জানিব লাগিল? nতম পদটো জানিব লাগিব। an ইকুৱেল টু a প্লাছ n মাইনাছ 1 ইনটু d জানিব লাগিল। ইয়াত এনৰ জেগাত আমাক কি দিয়া আছে? a30, 30তম পদটো উলিয়াব দিছে, গতিকে এৰ জেগাত আমাক কি দিয়া আছে? 10 দিয়া আছে। এনৰ জেগাত কিমান? 30 মাইনাছ 1 ইনটু ডিৰ জেগাত কি আছে? -3। ইয়াৰ পৰা আমি কি পাম? 10 প্লাছ 29 মাইনাছ কি পাম আমি? 3 পাম। 10 মাইনাছ 9 3 গুণ 27, 7, 7 গ'লে 2, 3 2গুণ 6, 7 7 87, অৰ্থাৎ 10ৰ পৰা 87টো মাইনাছ কৰিলে কি পাম? -77 আমি ইয়াৰ কি পাম? উত্তৰটো পাম। অৰ্থাৎ 30তম পদটো আমাৰ কি হ'ব? -77। গতিকে 1 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব কি? B, -77। 2020 বৰ্ষত অহা প্ৰশ্নটো আছিল 0, -4, -8, -12 সমান্তৰ প্ৰগতিটোৰ 26তম পদটো হ'ল এত দিয়া আছিল -96, বিত দিয়া আছিল 100, চিত দিয়া আছিল -104, আৰু ডিত দিয়া আছিল কিমান? -108। এতিয়া আমি সমান্তৰ প্ৰগতিটো চাওঁ। 0, -4, -8, -12 এই প্ৰশ্নটো আগৰ 19 বৰ্ষৰ প্ৰশ্নটোৰ দৰে এত দিয়া আছে ইয়াত কিমান? 0, আৰু ডি অৰ্থাৎ সাধাৰণ অন্তৰ কিমান হ'ব? দ্বিতীয় পদ কাই আছে? -4, তাৰ পৰা কি বিয়োগ দিব লাগিব? প্ৰথম পদ কিমান আছে? 0 আছে, গতিকে আমাৰ কি হ'ব? -4 হ'ব আমাৰ সাধাৰণ অন্তৰ। আমাক কি উলিয়াব দিছে? কিমানতম পদ উলিয়াব দিছে? 26তম, A26তম পদ উলিয়াব দিছে। তাৰমানে A প্লাছ 26 মাইনাছ 1 ইনটু কি? D। এৰ জেগাত আছে আমাৰ 0 প্লাছ 25 হ'ল -4, গতিকে 0টো 0ই থাকিল, প্লাছে মাইনাছে মাইনাছ কি হ'ল? -4 100, গতিকে 26তম পদটো কি হ'ব? -100।
গতিকে 2 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব বি -100। 2022 বৰ্ষত অহা প্ৰশ্নটো আছিল এটা সমান্তৰ প্ৰগতিৰ প্ৰথম পদ 4 আৰু সাধাৰণ অন্তৰ -3 হ'লে পঞ্চমটো পদ হ'ব এত দিয়া আছিল -8, বিত দিয়া আছে -11, চিত দিয়া আছে 16 আৰু ডিত দিয়া আছে 19। আমাক সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদ দিয়া আছে a ইকুৱেল টু কিমান দিয়া আছে a ইকুৱেল টু 4 দিয়া আছে, সাধাৰণ অন্তৰ দিয়া আছে d কিমান -3 দিয়া আছে। এতিয়া পঞ্চম পদ a5 ইকুৱেল টু কিমান a প্লাছ 5 মাইনাছ 1 ইনটু d ইকুৱেল টু a মানে কিমান দিয়া আছে a জেগাত আমাৰ ইয়াত 4 হ'ব আৰু 5ৰ পৰা 1 বিয়োগ কৰিলে কিমান হ'ব 4 হ'ব ইনটু মাইনাছ কি হ'ব 3 হ'ব ইকুৱেল টু 4 প্লাছে মাইনাছে মাইনাছ 4 3 গুণ কিমান 12, 4ৰ পৰা 12 বিয়োগ কৰিলে কিমান হ'ব -8। গতিকে পঞ্চম পদটো কি হ'ব -8 হ'ব। গতিকে আমাৰ শুদ্ধ উত্তৰটো কি হ'ব a -8। 2022 বৰ্ষৰে কম্পাৰ্টমেণ্টেলত অহা প্ৰশ্নটো আছিল 1, -1, -3, -5 এই সমান্তৰ প্ৰগতিটোৰ সাধাৰণ অন্তৰ কিমান লিখা। এত দিয়া আছে 1, বিত দিয়া আছে -1, চিত দিয়া আছে -2, ডিত দিয়া আছে 2। সমান্তৰ প্ৰগতিটো আমাক কি দিয়া আছে 1, -1, -3, -5 ... আমি সাধাৰণ অন্তৰটো কি ধৰি লওঁ দ্বিতীয় পদটোৰ পৰা প্ৰথম পদটো, তৃতীয় পদটোৰ পৰা দ্বিতীয় পদটো আৰু চতুৰ্থ পদটো তৃতীয় পদৰ পৰা বিয়োগ কৰিলে যদি একে ওলায় সেইটো কি বুলি কয় আমাৰ সাধাৰণ অন্তৰ। ইয়াত কি আছে দ্বিতীয় পদটো 1 আছে -1 আছে তাৰ পৰা প্ৰথম পদটো যদি আমি বিয়োগ কৰোঁ কি হ'ব -2 হ'ব। ঠিক তেনেদৰে আমি যদি এইটো কি আছে তৃতীয় পদটো -3 মাইনাছ আকৌ -1 ইয়াৰ পৰা কি হ'ব -3 মাইনাছে মাইনাছে প্লাছ হ'ল 1 ইকুৱেল টু মাইনাছ কি হ'ল 2 হ'ল। ঠিক তেনেদৰে এইটো আমি কৰিব পাৰোঁ -5 মাইনাছ আকৌ মাইনাছ কি আছে 3 আছে -5 মাইনাছে মাইনাছে প্লাছ হ'ব +3 গতিকে ইয়াৰ পৰা কি আহিল 2। গতিকে সাধাৰণ অন্তৰ আমাৰ কি হ'ব -2 এইটো -2 এইটো -2 গতিকে আমাৰ কি হ'ব সাধাৰণ অন্তৰটো হ'ব -2। গতিকে প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো আমাৰ চি নম্বৰ হ'ব শুদ্ধ উত্তৰ -2।